আমাৰ সমষ্টি শিৱসাগৰলৈ আহিছে, জিলালৈ আহিছে। সেইবাবে তেখেতক এবাৰ মাত লগাবলৈ আহিলোঁ আৰু তেখেত নৱপ্ৰজন্মৰ মানে লিডাৰ হিচাপে ওলাই আহিছে। আমি সেইকাৰণে ভাল পাইছোঁ আৰু তেওঁলোকে যিটো যাত্ৰা কৰিছে এই বিষয়ে ৰাইজৰ পৰা কি পালে কি নাপাইছে সেইখিনি কথা পাতিবলৈ আহিলোঁ। চৰ্চা হৈছে কংগ্ৰেছৰ পৰা যিহেতু ইতিমধ্যে আপুনি প্ৰত্যাশ কৰিছে, তাৰপিছত আন কোনো দলত যোগদানৰ কিবা প্ৰস্তুতি বা খোজকাজ নেকি দিবলৈ? সেইটো নহয়, ইট ইজ এ কমপ্লিটলি নন পলিটিকেল আজি ডিছকাশ্যন হৈছে আৰু বেচিকলি তেওঁলোকে যাত্ৰা এটা কৰি আহিছে, ৰাইজৰ পৰা কি পাইছে কি নাই পাইছে সেইখিনি জানিবলৈ আহিলোঁ যিহেতু আমিও ৰাজনীতিত আছোঁ। আৰু বেলেগ দলৰ লগত যোগদান কৰাৰ কথা এইবোৰ পিছৰ কথা, সেইবোৰ এতিয়া ভবা নাই। মই কংগ্ৰেছত আছিলোঁ আৰু এতিয়াও মনে প্ৰাণে কংগ্ৰেছতে আছোঁ। ৰাজনীতিত অসম্ভৱ একো নহয়, কিন্তু মই কাম কৰি গৈছোঁ আৰু কাম কৰি যাম। লুৰিনজ্যোতি গগৈ যি যাত্ৰা আৰম্ভ কৰিছে তেওঁ দলৰ হৈ সমৰ্থন কৰেনে বা কেনেধৰণে লিখি দিছে? চ' সমৰ্থন কৰে বুলি নহয়, কথাটো হৈছে কি তেখেত শিৱসাগৰলৈ আহিছে, আমাৰ সমষ্টিলৈ আহিছে আৰু লগতে ৰাইজৰ হৈ পেলাই ওলাই আহিছে। সেইকাৰণে ৰাইজৰ বহুত সমস্যা আজিৰ দিনৰ সন্মুখীন হৈছে, বস্তু বাহানি দামৰ পৰা আৰম্ভ কৰি সেই কথাখিনি অকণমান আলোচনা হ'ল কেনেকৈ কি কৰিব পাৰি। অংকিতা দত্তই ডিপ্ল'মেটিকলি উত্তৰবিলাক নিদিয়ে, লুৰিনজ্যোতি গগৈ এপ্ৰ'চ কৰিছিলে নেকি জাতীয় পক্ষ দলত যোগদান কৰিব? ডিপ্ল'মেটিকলিয়ে উত্তৰ দিম, একো নাজানো মই এই বিষয়ে। উজনি অসমৰ আপুনি এগৰাকী শক্তিশালী নেত্ৰী, কংগ্ৰেছে আপোনাৰ ক্ষেত্ৰত অন্যায় কৰিলে বুলি বাৰম্বাৰ চৰ্চা হৈছে ৰাইজৰ মাজতো, এতিয়া স্পষ্টভাৱে ৰাইজেও জানিব বিচাৰে আমিও জানিব বিচাৰোঁ, এক জাতীয়তাবাদী শিবিৰত এগৰাকী শক্তিশালী নেত্ৰীৰ অৱস্থান, সহযোগিতা, অংশগ্ৰহণ আশা কৰিব পাৰোঁ? চব ৰাইজৰ, ৰাইজে যি বিচাৰে সেইটোৱে আমি কৰিম আৰু মই ইয়াত ঘূৰি আছোঁ আৰু সময়ত যেতিয়া ৰাইজে মোক, মোৰ মোৰ পৰিয়ালে তেখেতলোক হয়, তেখেতলোকে মোৰ ফালৰ পৰা যি বিচাৰে মই সেইটোৱে কৰিম। আজি যদি মোৰ যিখিনি মোৰ লগত কাম কৰি আছে সহযোগীসকল, তেখেতলোকে যদি কয় কি কংগ্ৰেছতে থাকা সেয়াই কৰিম, যদি কয় কি বিজেপিলৈ যোৱা সেইটোৱে কৰিম, যদি তেওঁলোকে কয় এ জি পিলৈ যোৱা তেতিয়া এ জি পিলৈ যাম, মোৰ ৰাইজে মোক যি ক'ব মই সেয়াই কৰিম। মানে এটা জাতীয়তাবাদী শিবিৰত আপোনাৰ দৰে নেত্ৰীৰ প্ৰয়োজনীয়তা সকলোৱে অনুভৱ কৰিছে, এয়া আশা কৰিব পাৰোঁ নেকি লুৰিনজ্যোতি গগৈৰ লগত হাতত হাত ধৰি অজাপৰ জৰিয়তে ৰাজনীতিৰ কথা আপুনি খোজ দিব ভৱিষ্যতে? ৰাজনীতি একোৱে অসম্ভৱ নহয়, ভৱিষ্যতৰ দিনত দেখা পোৱা যাব কি হ'ব। মূল্য বৃদ্ধি সকলো সা সামগ্ৰীত বাঢ়িছে, বিশেষকৈ অত্যাৱশ্যকীয় সামগ্ৰী চাউল দাইল মিঠাতেল পিঁয়াজ আলু হালধি এইবোৰৰ দাম 2016 চনৰ পিছত আমি এটা পৰিসংখ্যা উলিয়াইছিলোঁ, আজিৰ দিনলৈকে 100% পৰা, তাৰমানে দুগুণৰ পৰা প্ৰায় 4 গুণ বাঢ়িছে। ঔষধ, জীৱনদায়িনী ঔষধৰ দামো, তাৰ টেক্সেশ্যনটো বহুত বেছি লগাই দিয়া হৈছে। বিদ্যুতৰ প্ৰতি ইউনিট বিদ্যুতৰ দাম 1.29 টকা বাঢ়িল, খাজানা 5 গুণ বাঢ়িল, সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা দুইখন চৰকাৰ মিলি খাজানা 5 গুণ বাঢ়িছে, য'ত গাঁৱৰ মানুহৰ তেওঁলোকৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত হোৱা নাই। গতিকে সকলো প্ৰকাৰে সকলো স্তৰতে সাধাৰণ জনতাক চৰকাৰে চূড়ান্তভাৱে অন্যায় কৰিছে,